পানী আনব। পানী আনব কত দূৰ? এইটা বহুত দূৰ হয়। দিনে এনে এনেকৈ আনে পানী? তিনিবাৰ চাৰিবাৰ আনো। এই পানী আনি কি কি কৰে? কাপোৰ ধুওঁ, গৰু বাছোঁ, খুৱাওঁ, ভাড়া দিওঁ, নিজে খাওঁ, নিজেও খাওঁ। এই চাহ চোতা লৈ দিগদাৰী নহয়? হয়। কত দিনৰ পৰা এনেকুৱা? এতিয়াতো আমি আজি অহাৰ পৰাই 15 বছৰ হ'ল। পানী ঘৰত কোৱা নাই? নাই, ক'ত আছে নতুন মাটি নাই। কেইটা কুঁৱা আছে গাঁৱত? একটাই মাত্ৰ, এইটো তিনিটা আছে। 2 মাইল ভিতৰত। আপোনালোকে এনেকে পানী লৈ কি কি কৰে? পানীটো এই গৰু খুৱাওঁ, গাঁও ধুওঁ, খাওঁ। নতুন মাটি বিৰাট। ইয়াত পানীৰ অভাৱ কেনেকুৱা? পানীৰ অভাৱ কঠিনে। আপোনালোকে পানী ক'ত পায়? পানী এই টুকুৱা। আচ্ছা, এখন গাঁৱত, এই আপোনালোকৰ গাঁওখনত কেইটা কুঁৱা আছে? কুঁৱা তিনিটা আছে। ঘৰ কেই ঘৰ মানুহ আছে আপোনালোক? আমিতো ইয়াতে 70 ঘৰ মানে আছো। 70 ঘৰ মানে? এই তিনিটা কুঁৱাৰ পানী খায়? অঁ, তিনিটা কুঁৱাৰ পানী।